নমস্কাৰ আৰু স্বাগতম জনাইছো নতুন এটা দিন নতুন এটা ভিডিঅ' মাজলে একচুৱেলি দিন নহয় ভিডিঅ'টো আৰম্ভণি কৰিলো ৰাতি এতিয়া প্ৰায় 10টা মান বাজিলে যিহেতু শাওন মাহৰ প্ৰথম ৰবিবাৰ আৰু সোমবাৰ তো ৰবিবাৰ সোমবাৰ মানে মেক্সিমামে জানে এই শাওন মাহখন মহাদেৱৰ জন্ম মাহ আৰু তেওঁৰ জন্ম মাহৰ কাৰণে এই মাহত আমি BolBom উদযাপন কৰোঁ যোৱা 3 বছৰ মানৰ পৰা মই BolBom গৈ আছো 3 বছৰ 4 বছৰৰ পৰা আৰু এইবাৰত ঠিক তেনেকেই ভাবি ওলাইছো আৰু বহুদিনৰ বিৰতিৰ পিছত আজি কেমেৰাটো হাতত লৈছো মানে ব্লগ কৰিবলৈ চেষ্টা কৰিছো এনেতো লকডাউন চলি আছে আৰু লগতে অলপমান পাৰ্সোনেল প্ৰবলেম মানে এই লকডাউনৰ মাজতে এটা সৰুকে এক্সিডেন্ট এটা হৈছিল তো অলপমান লো ফিল কৰি আছিলো তো তেনেকে ভিডিঅ' বনোৱা নাই একো ব্লগিং কৰা নাই আজি কি নহওক আজি বহুদিনৰ পিছত কেমেৰাটো হাতত ললো আৰু যেহেতু এটা শুভযাত্ৰাত যাবলৈ ওলাইছো তো ভিডিঅ'টো তেনেকে কৰিম বুলি ভাবিলো আৰু এতিয়া ৰাতি 10টা মান বাজিলে আৰু 10টা বাজি পাৰ হ'ল আৰু এতিয়া অলপ গৈ মন্দিৰত কেম্পিং কৰিম মানে মন্দিৰত গৈ কিনে ৰেষ্ট লম আৰু ৰাতি প্ৰায় 1-2 মান বজাত ওলাই যাম BolBomৰ কাৰণে তো ভাবিলো আপোনালোকক লগত লৈ যাও আপোনালোকেও চাওক মানে কি আমি কেনেকে গাঁৱৰ ল'ৰা কেইজনে কেনেকে BolBom যাও মানে তাকে দেখাবৰ চেষ্টা কৰিম এই ভিডিঅ'টো আপোনালোকে হয়তো ভাবিছে মই BolBomৰ দিনত আজি এইটো কালাৰ টি-শাৰ্ট কিয় দিলো আচলতে BolBomত গলে গেৰুৱা ৰঙৰ পিন্ধিব লাগে মানে মেক্সিমামে তেনেকে পিন্ধে কিন্তু হল কি লকডাউনৰ কাৰণে বজাৰ কৰিব পৰা নাই আৰু BolBomৰ বজাৰ কৰা নাই কাপোৰ চাপোৰ লোৱা নাই তো এইটো পিন্ধিয়ে আচলতে মানে আৰু কি শুদ্ধ মনেৰে গলে হল আৰু মই ভাবো তেনেকে তো এইটো পিন্ধি ওলাইছো চিকিন হক ওলাইছো আৰু হাতত এইটো লৈ কিনে ওলালো ঘৰৰ পৰা আৰু BolBomত যিহেতু নদীৰ পাৰ পূজা কৰি আৰু নদীৰ পৰা পানী লৈ অনা হয় তো তাৰ কাৰণে পানী আনিবৰ কাৰণে এইটো লৈছো আৰু এইটো পানী লৈ আনি আৰু গাঁৱৰ মন্দিৰ যিটো আছে সেই পানীখিনি আনি শিৱলিংগটোত ঢালিব লাগিব তাৰ কাৰণে এই বস্তুটো লৈছো তো আহি থাকো তো আহি মন্দিৰ পালো আৰু অৰ্পণকো লগ পালো অকলে আহিছিলো আহোতে অৰ্পণকো লগ পালো ৰাস্তাত দুটা একেলগে আহিলো লাইটৰ অলপ প্ৰব্লেম আছে আৰু বেক সাইডত গান বাজি আছে তো কপিৰাইট লাগি যাব পাৰে তো ইয়াত ব্লগিংখিনি অলপ পিছত কৰি আছো গানটো বন্ধ হোৱাৰ পিছত তো বহু ৰাতি হল আমি ইয়াত ৰখিলো গান চান শুনিলো ভাগিন কেইটা বাজিল 1:48 হল আৰু লাহে লাহে যাবৰ তৈয়াৰী কৰি আছো বস্তুখিনি ৰেডি হৈ আছে আপোনালোকক দেখাইছো গোটেই মাহে ৰেডি হৈ আছো আৰু মন্দিৰৰ গেট আৰু পানী আনিবৰ কাৰণে খটি চটি চব ৰেডি হৰিকা ৰেডি না তো যাম আৰু ন যাব লাগে BolBom খোজকাঢ়ি যাত্ৰা আৰম্ভ মানুহ হৰিকা কিমান মান মানুহ আছো আমি 21 জন মানুহ আছো আমি আছো গোটেই এতিয়া আগত লগ পাম আহি পালো আৰু এতিয়া তলত নামিব লাগে নদীৰ পাৰ যিহেতু ওপৰত দলং এখন আছে আৰু আমি নামি গৈ আছো পোহৰ কম আছে তো আন্ধাৰ তো 1 ঘণ্টা 10 মিনিট খোজকাঢ়ি পালো নদীৰ পাৰ মানে বৌমাৰীঘাট দুদিনমান আগৰ ব্লগটোতো দেখা পাইছে চাগে বৌমাৰীঘাটৰ কথা তো সেইটো ঘাটতে আহিছো আৰু পানী বহুত বাঢ়িছে নদীত নদীত খোজকাঢ়ি আছে পানী বহুত বাঢ়িছে আৰু অলপ আগুৱাই গৈ আছো মানে পাৰটো বিচাৰি এতিয়া পাৰটো পোৱা নাই মেইন পাৰটো তো ইয়াত টেষ্টিং চলি আছে পানী কিমান চাবি হট আছে নেকি হট আছে নেকি বেছিকে
এই হট আছে না বহুত বলবলা লইতে ঠেঙ্গা ডাগলি লইতে লৈ যায় না তলরে জামা নরি দে তাতে হরিকা রিক্স নলবি বহুত দুহা না নদীর বালি লৈ মন্দিৰ বনাই আছে মানে শিৱলিংগটো পানী ল'বৰ কাৰণে গৈ আছো পানী বহুত বাঢ়িছে নদীত BolBom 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 রেডি লই মাথা তুললাম এই চল না কোনটা এটা তো রেস্টুরেন্ট জল দি মিলো বলবম শো বাবা অন্য বছরে তোরে বলে আমি বলবম BolBom BolBom জোরসে বলো BolBom হর মহাদেব হর হর মহাদেব হর মহাদেব হর হর মহাদেব BolBom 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 পানী চানী লৈ ললো আৰু এতিয়া যাব ওলাইছো অৰ্পণক লাইট ধৰবা দিছো মোবাইলৰ ফ্লেছ মানে উপায় নাই পোহৰৰ সুব্যৱস্থা নাই আমাৰ ইয়াত তো তিতি ভিজি গৈ আছো পিনে যাই পোৱালৈকে পোহৰ হৈ যাব তো তেতিয়া লগ পাই আছো আপোনালোকক ফাইনেলি ৰাতিপুৱা 4:30 বাজিল আৰু আমি আহি পালো ফাইনেলি 5টা বাজি গ'ল আৰু আহি ঘৰ পালো গা চা ধুই ললো আৰু এবাৰ গা ধুলো ঘৰত আহি তাৰপিছত পূজা চূজা কৰা হৈ গ'ল তাত পোহৰৰ অলপ ব্যৱস্থাটো ভাল নহয় তাৰ কাৰণে তাত চট নললো আৰু যি কি নহওক ঘৰ আহিলো টোপনি লাগিছে ভাগৰ লাগিছে গা চা ধুই ললো এতিয়া আৰু শুম বুলি ভাবিছো আশা কৰোঁ ভিডিঅ'টো ভাল পালে আৰু আপোনালোকক এটা ৰিকুৱেষ্ট ভিডিঅ'টো অলপ শ্বেয়াৰ কৰি দিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব জানিছে নহয় ভিডিঅ' বহুত দিন দিয়া নাছিলোঁ তো গ্ৰথ একদমেই কমি গৈছে যি কি নহওক আপোনালোকে শ্বেয়াৰ কৰিব অলপ ছাবস্ক্ৰাইব কৰিব আৰু লগৰবোৰকো দেখাব চেনেলটো আৰু এনেকুৱা ধৰণৰ ভিডিঅ' চাবৰ বাবে আপোনালোকে সংযোগ হৈ থাকক মোৰ চেনেলৰ লগত ধন্যবাদ জয় আই অসম